আসাম জব চেনেলটোৰ সমুদৰ্শকক অন্য এটা নতুন ভিডিঅ'লৈ পুনৰ স্বাগতম জনাইছোঁ। আজি পুনৰ আপোনালোকৰ বাবে আমি এই ভিডিঅ'টোত লৈ আনিছোঁ ৩০০টাতকৈও অধিক যি ভেকেঞ্চি ওলাইছে অসমৰ বিভিন্ন জিলাত তাৰ বিষয়ে। গতিকে ভিডিঅ'টোৰ শেষ পৰ্যন্ত স্কিপ নকৰাকৈ চাব, কাৰণ আজি আমাৰ এই ভিডিঅ'টোৰ পৰা আপোনালোক নিশ্চয় উপকৃত হ'ব। ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকলৈ অনুৰোধ যাতে আমাৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে নিজৰ বন্ধুবৰ্গৰ সৈতেও শ্বেয়াৰ কৰে, যাতে সকলোৱে এটা জব লাভ কৰিব পাৰে। গতিকে দেৰি নকৰি এতিয়া আজি আমাৰ নতুন ভিডিঅ'টো আৰম্ভ কৰোঁ আহকচোন। আজি আমাৰ ভিডিঅ'টোৰ প্ৰথমটো জব ওলাইছে টিম লিডাৰ ৰিক্ৰুইটমেণ্টৰ জব। এই পষ্টটোৰ বাবে আপোনালোকৰ পৰা এলিজিবিলিটি বিচৰা হৈছে গ্ৰেজুৱেশ্যন বা 12 পাছ কেণ্ডিডেট বিচৰা হৈছে। লোকেশ্যন এজ পাৰ অৰ্গেনাইজেশ্যন ৰিকুৱাৰমেণ্টৰ মতে আপোনালোকক জনাই দিয়া হ'ব। এক্সপিৰিয়েঞ্চৰ যদি কথা কওঁ, ফ্ৰেছাৰ্ছ আৰু এক্সপিৰিয়েঞ্চ অৰ্থাৎ কাৰোবাৰ অভিজ্ঞতা থাকক বা নাথাকক সকলোৱে এই পষ্টকেইটা এপ্লাই কৰিব পাৰিব। LGBTQIA+ candidates are strongly encouraged to apply. আপোনালোকে নেটত ভালদৰে সাৰ্চ কৰি ল'ব LGBTQIA+ এই কেণ্ডিডেটসকল আচলতে কিহৰ কেণ্ডিডেট হয়। যদিহে আপোনালোকে জানে এই কেণ্ডিডেটসকল কোন বা তেনেকুৱা কোনোবা কেণ্ডিডেট যদি আছে আপোনালোকে ডাইৰেক্টলি এপ্লাই কৰিব। এই পোষ্টকেইটাৰ বাবে কেইটামান ৰিকুৱাৰমেণ্ট তেওঁলোকে উল্লেখ কৰিছে, সেইকেইটা হ'ল গুড কমিউনিকেশ্যন স্কিল, লিডাৰশ্বিপ and team management abilities, positive attitude and willingness to learn, basic computer knowledge will get preference. অৰ্থাৎ কাৰোবাৰ যদি বেছিক কম্পিউটাৰ নলেজ থাকে তেন্তে আপোনালোকক প্ৰিফাৰেঞ্চ দিয়া হ'ব। গতিকে এই টিম লিডাৰৰ পষ্টটো যদি কোনোবাই এপ্লাই কৰিম বুলি ভাবে তেন্তে আপোনালোকে কণ্টেক্ট কৰক 8402924059 এই নাম্বাৰটো। আমাৰ নেক্সটটো পোষ্ট ওলাইছে বন্ধন বেংকত সেলছ অফিচাৰৰ পোষ্ট, অন ৰোল পোষ্ট হয় আচলতে। লোকেশ্যন হৈছে গুৱাহাটী, বঙাইগাঁও আৰু আইজল। প্ৰডাক্টটোৰ যদি কথা কওঁ আনচিকিউৰ্ড পাৰ্চনেল লোন এণ্ড বিজনেছ লোন হয়। ভেকেঞ্চি 3টা ওলাইছে। কোৱালিফিকেশ্যন এনি গ্ৰেজুৱেট। বয়সৰ সীমা যদি কওঁ মেক্সিমাম 32 ইয়াৰ্ছলৈকে এপ্লাই কৰিব পাৰিব। এক্সপিৰিয়েঞ্চৰ যদি কথা কওঁ, যদি কাৰোবাৰ কেণ্ডিডেটৰ পাৰ্চনেল লোন এক্সপিৰিয়েঞ্চ আছে অৰ্থাৎ এজ এ সেলছ অফিচাৰ হিচাপে পাৰ্চনেল লোন কাম কৰাৰ যদি অভিজ্ঞতা আছে তেওঁলোকে প্ৰিফাৰেঞ্চ পাব। চেলাৰী বেষ্ট ইন দ্য ইণ্ডাষ্ট্ৰি মতে আপোনালোকে পাব। কোনোবা যদি তেনেকুৱা কেণ্ডিডেট আছে বা এনেকুৱা ধৰণৰ জব যদি এপ্লাই কৰিম বুলি ভাবে তেন্তে আপোনালোকৰ বায়'ডাটাখন পঠিয়াই দিব plavan.datta@bandhanbank.com। আমাৰ নেক্সটটো পোষ্ট ওলাইছে PNB মেটলাইফত। চেনেলটোৰ নাম হৈছে বাংকা আসাম গ্ৰামীণ বিকাশ বেংকৰ। লোকেশ্যন হৈছে গুৱাহাটী, ডিব্ৰুগড়, তেজপুৰ, গোলাঘাট আৰু কোকৰাঝাৰ। ভেকেঞ্চি আছে 5টা। কোৱালিফিকেশ্যন কেৱল মাত্ৰ গ্ৰেজুৱেশ্যন মেণ্ডেটৰী অৰ্থাৎ কেৱল মাত্ৰ গ্ৰেজুৱেটসকলেহে এপ্লাই কৰিব পাৰিব। এক্সপিৰিয়েঞ্চৰ যদি কথা কওঁ মিনিমাম 1 year ইন এনি সেলছ ৰোল অৰ্থাৎ BFSI যদি এক্সপিৰিয়েঞ্চ থাকে তেন্তে প্ৰিফাৰেঞ্চ পাব। লগতে আপোনালোকৰ নিজৰ এখন ভেহিকল থাকিব লাগিব, স্পেচিয়েলি 2 হুইলাৰ, আৰু লগতে ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব। তেনেকুৱা কোনোবা যদি কেণ্ডিডেট আছে তেন্তে তেওঁলোকৰ বায়'ডাটাখন এতিয়াই পঠিয়াই দিয়ক risha.das@pnbmetlife.com। আমাৰ নেক্সটটো পোষ্ট ওলাইছে আকাশা ক্লিন এনাৰ্জিৰ জব। পজিশ্যন হৈছে এৰিয়া সেলছ মেনেজাৰ, চমুকৈ ASM বুলি কোৱা হয়। লোকেশ্যন হৈছে মাল্টিপুল লোকেশ্যনছ এক্ৰছ আসাম, গুৱাহাটী, নলবাৰী, ৰঙিয়া, কোকৰাঝাৰ, নগাঁও, বৰপেটা, কামৰূপ আৰু বঙাইগাঁও তেনেকুৱা ধৰণৰ ঠাইবিলাকত ওলাইছে। EV বা অটোমোবাইল সেলছ এক্সপিৰিয়েঞ্চ যদি থাকে তেতিয়াহে এপ্লাই কৰিব পাৰিব। লগতে 2 বছৰৰ পৰা 5 বছৰ আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব EV বা বেটেৰী বা অটোমোবাইল সেলছৰ ক্ষেত্ৰত। কি ৰেছপনচিবিলিটিছৰ যদি কথা কওঁ ডিলাৰ নেটৱৰ্ক এক্সপানশ্যন, সেলছ টাৰ্গেট এচিভমেণ্ট, মাৰ্কেট ডেভেলপমেণ্ট, কালেকশ্যনছ এণ্ড ৰিলেশ্যনশ্বিপ মেনেজমেণ্ট এইকেইটা আপোনালোকে কাম কৰিব লাগিব। চেলাৰীৰ যদি কথা কওঁ এট্ৰেক্টিভ চেলাৰী প্লাছ পাৰফৰ্মেঞ্চ ইনচেণ্টিভছ প্লাছ ট্ৰেভেল এলাউঞ্চ আপোনালোকে পাব। এই পোষ্টকেইটা যদি কোনোবাই এপ্লাই কৰিম বুলি ভাবে তেন্তে ইমেইলৰ জৰিয়তে নিজৰ বায়'ডাটাখন পঠিয়াই দিব siliguri.nodalhr@akashafin.com। আৰু আপোনালোকে
ওপৰত কিন্তু অৰ্থাৎ যেতিয়া ইমেইলৰ সাবজেক্ট লাইনটো লিখিব তাত আপোনালোকে কিন্তু লোকেশ্যন এপ্লাইড ফৰ আৰু স্পেচিয়েল যিটো লোকেশ্যনত আপোনালোকে এপ্লাই কৰিম বুলি ভাবে সেইটো লিখি দিব ধৰি লওক আপোনালোকে বঙাইগাঁও লোকেশ্যনত জব কৰিবলৈ বিচাৰিছে তেন্তে সাবজেক্ট লাইনত লিখিব লোকেশ্যন এপ্লাইড ফৰ বঙাইগাঁও বুলি আমাৰ নেক্সট পোষ্ট ওলাইছে SBA হাইড্ৰো কনষ্ট্ৰাকশ্যন কোম্পানীত লাইসেন্স অফিচাৰৰ পোষ্ট লোকেশ্যন হৈছে ডিব্ৰুগড় তিনচুকীয়া আৰু নামচাই লোকেল কেণ্ডিডেটক এই পোষ্ট কেইটাৰ বাবে প্ৰিফাৰেন্স দিয়া হ'ব লগতে আপোনালোকৰ যদি লাইসেন্স ৱৰ্ক এক্সপিৰিয়েন্স আছে উইথ গভৰ্ণমেণ্ট অথৰিটিজ তেন্তে আপোনালোকে এডভান্টেজ এটা পাব নলেজ অফ PAP ILP এণ্ড লোকেল পাৰ্মিটছ কিন্তু আপোনালোকৰ থাকিব লাগিব এই পোষ্ট কেইটা এপ্লাই কৰিবৰ বাবে আপোনালোকৰ আপডেটেড ৰিজিউমখন কাৰেণ্ট লোকেশ্যন ৰিলিভেণ্ট এক্সপিৰিয়েন্স আৰু কণ্টেক্ট ডিটেইলছ পঠিয়াই দিব sba.hydro.construction@gmail.com আমাৰ নেক্সট পোষ্ট ওলাইছে ডালমিয়া ভাৰতত ইনফ্ৰা এণ্ড ফেচিলিটি মেনেজমেণ্ট স্পেচিয়েলি যদি ফিমেল কেণ্ডিডেট হয় প্ৰিফাৰেন্স পাব লোকেশ্যন হৈছে জাগিৰোড ডালমিয়া প্লান্ট কোৱালিফিকেশ্যন গ্ৰেজুৱেট বা MBA হ'ব লাগিব SAP নলেজ মাষ্ট বি থাকিবই লাগিব আৰু এই পোষ্ট কেইটা এপ্লাই কৰিবৰ বাবে আপোনালোকৰ বায়োডাটাখন পঠিয়াই দিব hr.gcw@dalmiabharat.in পুনৰ কৈ দিছো hr.gcw@dalmiabharat.in এইটো ইমেইলত আপোনালোকৰ বায়োডাটাখন পঠিয়াই দিব আমাৰ নেক্সট পোষ্ট ওলাইছে হেপী মন্টেশ্বৰী হাই স্কুলত কম্পিউটাৰ টিচাৰ পাৰ্মানেণ্টৰ পোষ্ট ক্লাছেছৰ যদি কথা কওঁ ক্লাছ 8 to 10 সেৱা বৰ্ডৰ হ'ব স্কুলখন ক্লাছ 8 to 10 আপোনালোকে পঢ়াব লাগিব লোকেশ্যনৰ যদি কথা কওঁ বৈশিষ্ট্য চাৰিআলি গুৱাহাটী ৱেল কোৱালিফাইড আৰু এক্সপিৰিয়েন্স কেণ্ডিডেট যদি থাকে প্ৰিফাৰেন্স পাব Salary যদি কথা কওঁ নেগোচিয়েবল এজ পাৰ ইয়ৰ এক্সপিৰিয়েন্স আৰু কোৱালিফিকেশ্যনৰ মতে পাব আৰু এই পোষ্ট কেইটা এপ্লাই কৰিবৰ বাবে আপোনালোকে কণ্টেক্ট কৰিব লাগিব 7002644752 এই নাম্বাৰটোত আমাৰ নেক্সট পোষ্ট ওলাইছে ভিভো ৰনচেং মোবাইল ইণ্ডিয়া প্ৰাইভেট লিমিটেডত এছিষ্টেণ্ট মেনেজাৰ টেলি অপাৰেশ্যনৰ বাবে প্ৰয়োজন হৈছে লোকেশ্যন গুৱাহাটী পোষ্ট গ্ৰেজুৱেট ইন কমাৰ্চ ফাইনেন্স একাউণ্টিং বা MBA যদি ফাইনেন্সত কৰা হয় তেন্তে আপোনালোকে এপ্লাই কৰিব পাৰিব মিনিমাম 3+ years ইন একাউণ্টিং এণ্ড জেনেৰেল লেজাৰ উইথ হেণ্ডছ অন টেলি ERP থাকিব লাগিব ষ্ট্ৰং নলেজ অফ GST এণ্ড ষ্টেটৰী কমপ্লায়েন্স আপোনালোকৰ পৰা বিচৰা হৈছে এই পোষ্ট কেইটা এপ্লাই কৰিবৰ বাবে আপোনালোকৰ বায়োডাটাখন পঠিয়াই দিব admin.hr.in vivorongsen.com আমাৰ নেক্সট পোষ্ট ওলাইছে আসাম টাউন ইউনিভাৰ্চিটি চমুকৈ ADTUত এডমিশ্যন কাউন্সেলৰ পোষ্ট যাৰ বাবে লোকেশ্যন হৈছে শিলিগুৰি কোৱালিফিকেশ্যনৰ যদি কথা কওঁ গ্ৰেজুৱেট ইন এনি ডিচিপ্লিন এক্সপিৰিয়েন্সৰ যদি কথা কওঁ এবছৰৰ পৰা 3 বছৰ আপোনালোকৰ এক্সপিৰিয়েন্স থাকিব লাগিব কাউন্সেলিং এডমিশ্যনছ বা সেলছৰ ক্ষেত্ৰত দেন নেক্সট পোষ্ট ওলাইছে অফিচাৰ সিনিয়ৰ অফিচাৰ এছিষ্টেণ্ট মেনেজাৰৰ পোষ্ট লোকেশ্যন হৈছে ত্ৰিপুৰা নাগালেণ্ড অৰুণাচল প্ৰদেশ লখিমপুৰ কোকৰাঝাৰ বঙাইগাঁও কোৱালিফিকেশ্যন কেৱল মাত্ৰ গ্ৰেজুৱেট বিচৰা হৈছে এক্সপিৰিয়েন্সৰ যদি কথা কওঁ এবছৰৰ পৰা 3 বছৰ আপোনালোকৰ এডমিশ্যন বা কাউন্সেলিং বা মাৰ্কেটিঙত থাকিব লাগিব এক্সপিৰিয়েন্স দেন নেক্সট পোষ্ট ওলাইছে সাইকোলজিক্যাল কাউন্সেলৰ পোষ্ট কেৱল মাত্ৰ গুৱাহাটী লোকেশ্যনৰ বাবে কোৱালিফিকেশ্যনৰ যদি কথা কওঁ মাষ্টাৰ্ছ ইন সাইকোলজি বা কাউন্সেলিঙত থাকিব লাগিব এক্সপিৰিয়েন্স এবছৰৰ পৰা 3 বছৰ আপোনালোকৰ সাইকোলজিক্যাল কাউন্সেলিং এণ্ড ষ্টুডেণ্ট ছাপোৰ্টত থাকিব লাগিব এই পোষ্ট কেইটা এপ্লাই কৰিম বুলি যদি আপোনালোকে ভাবে তেন্তে আপোনালোকৰ বায়োডাটাখন পঠিয়াই দিব careers@adtu.in আমাৰ নেক্সট পোষ্ট ওলাইছে ফ্লিপকাৰ্টত পজিশ্যনটো হৈছে হাব অপাৰেশ্যনছ এক্সিকিউটিভৰ পোষ্ট লোকেশ্যন হৈছে নগাঁও হাজো বঙাইগাঁও এক্সপিৰিয়েন্সৰ যদি কথা কওঁ 1+ years ইন অপাৰেশ্যনছ এণ্ড টিম মেনেজমেণ্টত থাকিব লাগিব ওমেন কেণ্ডিডেট হ'লে হাইলি প্ৰিফাৰেন্স দিয়া হ'ব যদিহে আপোনালোকে এই পোষ্ট কেইটা এপ্লাই কৰিম বুলি ভাবে তেন্তে আপোনালোকৰ বায়োডাটাখন পঠিয়াই দিব rakeshkalita.vc@flipkart.com আৰু আপোনালোকে কোনটো লোকেশ্যনত জবটো বিচাৰে সাবজেক্ট লাইনত কিন্তু লিখিবলৈ নাপাহৰিব আমাৰ নেক্সট পোষ্ট ওলাইছে ওমশ্ৰী গ্ৰুপত ডাটা এন্ট্ৰি অপাৰেটৰ পোষ্ট লোকেশ্যন হৈছে উলুবাৰী গুৱাহাটী স্যালাৰি যদি কথা কওঁ 15,000
CTC per month আপোনালোকে পাব must be proficient in Google Sheets and MS Excel অৰ্থাৎ Google Sheet আৰু MS Excel আপোনালোকে ভালদৰে জানিব লাগিব আৰু আপোনালোকে ৰিপৰ্টিং কৰিব লাগিব CEO যদিহে আপোনালোক ইন্টাৰেষ্টেড হয় তেন্তে আপোনালোকৰ বায়োডাটাখন পঠিয়াই দিব hr@omsrigroup.com আমাৰ নেক্সট পোষ্ট ওলাইছে ৰেলিগ্ৰি ডিজিটেলত সেলছ এক্সিকিউটিভৰ পোষ্ট ফিনটেকৰ বাবে আপাৰ আসাম ক্লাষ্টাৰৰ এটা ভেকেন্সি আৰু লোৱাৰ আসাম ক্লাষ্টাৰৰ এটা ভেকেন্সি কোৱালিফিকেশ্যন গ্ৰেজুৱেট ইন এনি ডিসিপ্লিন এক্সপিৰিয়েন্সৰ যদি কথা কওঁ মিনিমাম 2 ইয়াৰ্ছ ইন সেলছ ফিনটেক বেংকিং বা ইন্স্যুৰেন্সত যদি হয় প্ৰিফাৰেন্স পাব লগতে আপোনালোকে ট্ৰেভেলিং কৰিবলৈ কিন্তু ইচ্ছুক হ'ব লাগিব যদিহে তেনেকুৱা কোনোবা কেণ্ডিডেট আছে তেন্তে আপোনালোকৰ বায়োডাটাখন পঠিয়াই দিব sandeep.day@religare.com গতিকে এইটোৱে আছিল আজি আমাৰ ভিডিঅ'টোৰ একেবাৰে শেষৰটো পোষ্ট এনেকুৱা ধৰণৰ জবৰ নটিফিকেশ্যন পাবৰ বাবে আমাৰ চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু নিজৰ বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব ভিডিঅ'টোত উল্লেখিত কোনোবা এটা পোষ্টক লৈ যদি কিবা কনফিউজন থাকে তেন্তে কমেণ্ট বক্সত উল্লেখ কৰিব আমি আপোনালোকক সহায় কৰিম আৰু পুনৰ আপোনালোকলৈ অনুৰোধ যাতে আমাৰ অফিচিয়েল ৱেবছাইট assamjob693.blogspot.com টো সদায় চাই থাকে কাৰণ আমাৰ ভিডিঅ'ত নোলোৱা বহু পোষ্ট আমি সেই চেনেলটো দি থাকোঁ যাৰ পৰা আপোনালোক লাভান্বিত হ'ব পাৰে গতিকে ইয়াকে কৈ আজি ভিডিঅ'টোৰ পৰা সামৰণি মাৰিছোঁ জয় জুবিন দা জয় অসম